কিডন্যাপ মিসেতে করেছো নাকি? নাই করা, কিন্তু নিজেই শোনার সব মতে মনে মত কিডন্যাপ করে দিছে, এই শুনে শোয়ালিক বলে কিডন্যাপ করেছো, হসা কথা কয়। নাই করা। আসসালামু আলাইকুম, মরিতুল হুসাইন আর ওর নাম কি নাম? জুডিসমিটা কলিতা হোসেন, আমি দুইজন 1 বছর মান আগতে রিলেশনত আহো, আৰু মই ভাল পাওঁ, মোৰ লগত যে ভাল পাওঁ মুছলিমৰ লগত, শুনাৰ পিছত কি কৈছে? মুসলিমৰ লগত খাইছা হৈছা, বেজাতি কৰিছা, মুসলিমৰ বাচ্চাটোকে তোৰ আছে হেনতেন। বাচ্চা বেটা ইমান নিকৃষ্ট কামত গৈছে। তো চতুৰ্থ বাৰ পলাই আহিছে, আজি 40 দিনমান হৈছে তাই মোৰ লগতে আছে। তো মিছাতে পুলিচে মোৰ ফেমিলিটোক হেৰাচমেণ্ট কৰি আছে, মিছাতে না? কিডনেপ মিছাতে কৰিছো নেকি? নাই কৰা, কিন্তু নিজেই শুনা চব মতে মোৰ নামত কিডনেপ কৰি দিছে, এই শুনি ছোৱালীক বোলে মই কিডনেপ কৰিছো, সঁচা কথা কোৱা? নাই কৰা। ঘৰত যাবা নাযাওঁ, কিয়? এনেই সেইটো তেতিয়াও বুলি বিচাৰি আছে তোমাৰ দেউতাকে। বিচাৰি থাকক, বিচাৰি থাকিলে কি হ'ব, মইতো নাযাওঁ, কিয় এনেই এনেই মানে এনেই নাযাওঁ, ভাল নালাগে ঘৰত, এইটো কথা ভাল নালাগে মোৰ কিজানে লগত? তোমাক, তোমাৰ লগত থাকিব মন, সেইটোৱে কৈছোঁ। অ'কে, ময়ো ৰাখিম, বাই। বাই বাই।